দেশজুড়ি চর্চাত এগারী শিশু চিকিৎসক শিশু চিকিৎসকৰ ভিডিঅই খলকনি তুলিছে ছচিয়েল মিডিয়াত। ব্যতিক্রমী রূপত চর্চাত এগৰাকী শিশু চিকিৎসক। অভিভাবকে কৰিব নোৱাৰা কাম কৰি দেখুৱালে শিশু চিকিৎসকে। এইবাৰ সম্পূৰ্ণ দেশৰ মন জয় কৰিবলৈ সক্ষম হৈছে এগৰাকী শিশু চিকিৎসকে। আন বহু চিকিৎসকতকৈ কিছু ব্যতিক্রম এগৰাকী শিশু চিকিৎসকৰ চিকিৎসাশৈলী। বৰ্তমান সকলোৰে প্ৰিয় শিশু চিকিৎসক ৰূপে জনাজাত হৈ পৰিছে সমগ্ৰ দেশত। নাম তেওঁৰ ডক্টৰ ইমৰাণ পাটিল। এক কথাত যদি কবলৈ যাওঁ, ছচিয়েল মিডিয়াত যথেষ্ট খলকনিৰ সৃষ্টি কৰিছে শিশু চিকিৎসক ডক্টৰ ইমৰাণ পাটিলে। কণ কণ শিশুৰ পৰা বহু ডাঙৰ ব্যক্তিয়ে বেজী বুলিলেই কৰে ভয়। পিছে কণ কণ শিশুৰ বাবে এগৰাকী চিকিৎসক যেন ভগৱান স্বৰূপ। শিশুসকলক বেজী দিবলৈ তেওঁ ব্যৱহাৰ কৰে ভিন্ন কৌশল। চিকিৎসকগৰাকীৰ এই মৰম লগা কৌশল দেখিলে আপুনিও হৈ পৰিব আৱেগী। কি যে মৰমেৰে কণমানীসকলক নিজৰ মৰমৰ মাজেৰে চিকিৎসা কৰে তেওঁ। বেজী লোৱাৰ পূৰ্বেই হওক বা বেজী লোৱাৰ পিছতেই হওক, প্ৰতিটো শিশুৱে বেজী দেখিলেই কান্দিবলৈ আৰম্ভ কৰে। কিন্তু চিকিৎসক ইমৰাণ পাটিলে বেজী দিয়াৰ সময়ত কন্দাৰ পৰিৱৰ্তে হাঁহিবলৈ ধৰে শিশুসকলে। সেই সময়ত পাহৰি যায় যেন বেজীৰ বিষ। কেনেদৰে তেওঁ কণমানীসকলক চিকিৎসা কৰে আহকচোন চাওঁ। দেখিছেনে কেনেদৰে হাঁহি ধেমালি খেলৰ মাজেৰে নিজৰ চিকিৎসা আৰম্ভ কৰে চিকিৎসক ইমৰাণ পাটিলে। তেখেতৰ চিকিৎসাশৈলীয়ে বৰ্তমান সকলোৰে মন প্ৰাণ আকৰ্ষণ কৰিবলৈ হৈছে সক্ষম। আহমেদাবাদৰ শিশু চিকিৎসক ইমৰাণ পাটিল শিশুৰ সৈতে এক প্ৰকাৰৰ শিশুৰ দৰে হৈ পৰে। তেওঁৰ চিকিৎসাশৈলীৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ পাছতেই সকলোৰে মুখে মুখে তেওঁৰ প্ৰশংসা। যি কাম আন দহজনে কৰিব নোৱাৰে, অভিভাৱকে কৰিব নোৱাৰিলে, সেই কাম কৰিলে শিশু চিকিৎসক ইমৰাণ পাটিলে। তেওঁৰ ব্যতিক্ৰমী চিকিৎসাৰ কৌশল দেখি সকলোৰে মুখে মুখে মাত্ৰ এটাই কথা। ডক্টৰ হোটো ইমৰাণ জেছা। এণ্টাৰটেইনমেণ্ট এক্স ৰিপৰ্ট, কাৰেণ্ট ট্ৰেইন আছাম।